তোমার যেহেতু চিন্তা ভাবনা নাই গটিকে রঞ্জনক বিচাৰি কোনোবা ইফাল ইফাল কৰিলে সুকুনি দিবা এইখিনি সময়ত রঞ্জনক বিচাৰি দিন ৰাতিৰ বিচাৰ কৰিলে নহব কিন্তু এই আছাও আপোনালোকক দেখুৱাই আছো আমি তেওঁ কোত আছিল কেনে কৈ আছিল কোনোবা দুষ্কৃতিকাৰীয়ে তেওঁক অপহৰণ কৰিছিল নে আন কিবা মই পুনৰ জনাব বিচাৰিছো দৰ্শকসকল কিছু মুহূৰ্তৰ আগতে ৰঞ্জন বৰা চৌধুৰী উদ্ধাৰ হোৱা ঘৰটো আমি আপোনালোকক দেখুৱাইছিলোঁ আমি আকৌ এবাৰ দেখুৱাব বিচাৰিছো এই ঘৰটো পৰা উদ্ধাৰ হৈছে ৰঞ্জন বৰা চৌধুৰী ৰুণুলাল যেতিয়া প্ৰথমে থানালৈ গৈ কেছটো উঠাই ল'লেহে ভাল হ'ব নেকি এতিয়াতো ৰুণক কেন্দ্ৰ কৰি আৰু ঘটনাবোৰ ডাঙৰ হোৱাৰ সম্ভাৱনা আছে তোমালোকৰ মানসিকতাবোৰ কিয় এনেকুৱা মলয়া যিজনী ছোৱালীক ইমান কষ্ট দিলা তোমাৰ কাৰণে কেৱল তোমাৰ কাৰণে বিয়া হোৱা দিন ধৰি ৰুণে চকু পানী টুকি টুকি দিন পাৰ কৰিলে আৰু হয়তো তাৰ বাবেই ঘৰ এৰি যাবলগীয়া অৱস্থা হ'ল ৰুণ নোহোৱা হোৱাৰ পিছত তুমি এবাৰো ৰুণৰ নাম উচ্চাৰণ কৰা দূৰৰ কথা তাইৰ খবৰেই নল'লা এইখিনিতে সেই ছোৱালীজনীৰ আৰু তোমাৰ পাৰ্থক্য পাৰিলে তাইৰ পৰা অকণমান জ্ঞান ল'বা তুমিতো এনে সকলোবোৰ জানা তথাপিও কৈছো এতিয়া এনেও এই সম্পৰ্কৰ জোৰা লগাৰ আশা নাই কি হল গুণগুণ এনেকে চিঞৰি আহিছে যে শুনা ৰঞ্জুন হেনো ওলাল ৰঞ্জুন ওলাল এই মাত্ৰ ঘৰৰ মালিকৰ ঘৰলৈ যাওঁতে টিভিত নিউজো দেখি আহিছো কত কেতিয়া এ সেইবোৰ মই একো নাজানো মাত্ৰ টিভিত দেখি পেলাই তোমাক ক'বলৈ আহিলো এতিয়া পিছে কি কৰিবা এতিয়া কি কৰিবা মানে মইতো তোমাক কৈয়ে আছিলো যে ৰঞ্জুন ওলোৱাৰ আগতে ঘৰলৈ যোৱাৰ এটা ভাল চান্স আছিল এতিয়া ৰঞ্জুন ওলাল যেতিয়া সেই চান্সটো আমি হেৰুৱালো তুমি কেনেকুৱা ভনীয়েকে ইমান দিনৰ মূৰত বায়েকজনী ওলাইছে মই ভাবিছো তুমি আনন্দত দৌৰি আহি কথাখিনি মোক ক'বলৈ আহিছা কিন্তু তুমি আহি স্বাৰ্থপৰৰ দৰে কথাবোৰ কৈ আছা এইবোৰ কথাই তোমাৰ মোৰ ভাল নালাগে তাই ক'ত আছে কেনেকৈ আছে সেইবোৰ কথা ভালকৈ জানি আহিব নোৱাৰিলা মানুহৰ সম্পৰ্কবোৰতো আজিকালি কি সমস্যা আহি পৰিছে বিনা স্বাৰ্থত একো কামেই নহয় তুমি যদি ইচ্ছা কৰা আজিয়ে মই তোমাক মা দেউতাৰ ঘৰলৈ লৈ যাম ইয়াত ৰুণৰ কি কথা আছে ৰুণজুন যে জীয়াই আছে সেই কথাটোক লৈ ভগৱানক এবাৰলৈ হ'লেও ধন্যবাদ জনাম তুমিতো ভাল পাবাই তোমাৰ উশাহটো চাগে এতিয়াহে ঘূৰি আহিছে ন তোমাৰ মৰমৰ ৰুণজুন যে উভতি আহিছে একদম সঁচা কথা কৈছে সন্দেহ কৰিছা ন কৰা কৰা সন্দেহ কৰা আমি এনেকে তৰ্ক কাজিয়া কৰি কৰিয়ে জীৱনটো পাৰ কৰি দিম আৰু সদায় এনেকে তৰ্ক কৰোঁতে কৰোঁতে মোৰ অভ্যাসেই হৈ গৈছে এটা কাম কৰোঁ তুমি সন্দেহ কৰিছা যেতিয়া এইবাৰ ভালকৈ সন্দেহ কৰা মই এতিয়াই মালিকৰ ঘৰত গৈ নিউজটো ভালকৈ চাই আহোঁ তুমি এনেকে নিউজটো দেখি চকু আঁতৰাই গুচি আহিব পাৰা মই কিন্তু কিহে পাইছিল মোক কথা ক'বলৈ মুখত দিয়া নাই এনেকৈ লঘোণে পোকে যাব নালাগে থানাটো কিমান দেৰি হয় তাৰতো ঠিকনা নাই কিবা এটা খাই যাওক অখুৰা নহলে কিবা এটা লাগে মোৰ এই ভোক পিয়াহ একো নাইকিয়া হৈ গৈছে বল আহি আছো ৰ কিন্তু কত কেনেকে আছে মই গম নাপাও এতিয়া যে ৰঞ্জুন ওলাইছে সেইটোহে খবৰ পাইছো এয়া মলয়া চৌধুৰীৰ ফেমিলিৰে কাম তেওঁলোকেই তেনেকৈ ৰাখিব লাগিব কাৰণ এগৰাকী ছোৱালী নিজে কৰবাত গৈ কিয় থাকিব ৰুণজুন ওলাল যেতিয়া এতিয়া গোটেই কথাবোৰ ফটফটকৈ ওলাই পৰিব চৌধুৰী ফেমিলি মোৰ মতে কথাটো বেলেগ বেলেগ মানে
হয়তো চৌধুরীর ফ্যামিলিয়ে রুঞ্জনের কিনা বিপদ ঘটাবর কারণে কোবাত রাখি থাকে কিন্তু কথা যে ইমান ডর হব ভবাই নাছিল এটা ঘটনা যেটা ডর হল গে কেস গিয়ে থানা পালে গে মহিলা সমিতি সাংবাদিক দল সংগঠনে চৌধুরী ফ্যামিলিক টার্গেট করলে যেতিয়া বয়জনী একো করব নয় উপায় নেপায় রুঞ্জনক এড়ি দিলে আছে হলে কি হব এইটুতো একটা কিডনেপর নিচিনাই কেস হল গতি চৌধুরী ফেবিলিটো যে জেল হাজতলে যাবই লাগিব সেইটো খাটাম এরা রুঞ্জনে এতিয়া কি স্পষ্টীকরণ দিয়া সেইটো আমি চাই লোক তারপিছত আমি নারী সজাগতা সংস্থা আর ঐক্য মঞ্চ মিলি আমি আকো এবার হাঙ্গামা করে কেসটো গরম করব লাগিব যে রুঞ্জনের উচিত তদন্ত হোক তেতিয়াহে কিবা এটা হব সি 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 নিজের বড়িজনীর ক্ষেত্রে এনেকা করব নালাগে দেই আগর সেই যৌতুক প্রথা বাল্য বিবাহ হতিরা প্রথা সেইবোর মানুষ আপ টু ডেট হলেও এতিয়াও কিছু মানুষের মনত এইবিল স্বভাব আছেই রবাসন রবা মই টিভিটো লগাও কি হয়েছে ভালকৈ জানি লও যাও যাও উপমান্য নিউজ চাইছানে রুঞ্জনের সন্ধান পাওয়া গেছে সোশ্যাল মিডিয়া নিউজ কেবল সকলতে রুঞ্জনের কথা রুঞ্জন উরাল মানে খবর পাও মানে গম পাইছো তুমি কেন জানা মানে সদায় নিউজতকে আগতেই থাকো এটা সেইব কথাই ভাবি আসল রুঞ্জন ইমান দিন কত আসিল তাই নিজে ইচ্ছা করে করেছে না কোনোবাই পরিকল্পিতভাবে পরিকল্পিতভাবে কোনেও করা নাই এয়া রুঞ্জনে নিজে আত্মগোপন করা যেন মোৰ অনুমান হয় তুমি ইমান কনফিডেন্টত কেন কব পারা মোৰ আইডিয়া ঠিক আছে এয়া যদি কোনোবাই পরিকল্পিতভাবে করলেহেতেন তেতিয়াহলে ইমান দিনে রুঞ্জনে উত্তেজিত হয়ে নিজের শহুরের ঘরখন বা সন্দেহ করা ব্যক্তিক দোষারোপ করলেহেতেন কিন্তু বর্তমান রুঞ্জনের মুখত তেনেকুৱা কোনো অভিব্যক্তি নাই হয়তো তাই এইবোৰ নিজ ইচ্ছামতেই করেছে নহলে ইমান সহজভাবে কথাবোৰ কব পাৰিছে কেনে বাহ তোমার সাইকোলজি কিন্তু মানিছো দেই মানুহক এনেকৈ স্টাডি করব পাৰিনে অবশ্যই এটা কথা ঠিক রুঞ্জন এনেকৈ ওলাই অহাটো আমার বাবে বড় সন্তোষজনক কথা নহয় কিন্তু গতিকে কথাবোৰৰ রহস্য কি এইবোৰ আমি জানিবলৈ চেষ্টা কৰিব লাগিব মৃত্তিক আৰু ৰঞ্জনৰ সু সম্পৰ্কে আমাক বিপদত পেলাব পাৰে সাৱধানে থকাটো আমাৰ কাৰণে ভাল হি একেদিন বৌ নাথাকোতে ইমান চিন্তা থকা নাইতো সিয়ে হয়তো বৌক তেনেকুৱা ৰাখিছে আৰু বৌৰ লগতহে যোগাযোগো ৰাখি আহিছে এতিয়া গম পালা কালি ৰাতি কলৈ গৈছিল তাই কিন্তু ভাগ্য এখন লৈ আহিছে দেই মানুহৰ মুখে মুখে এতিয়া সেইবোৰেই কথা মানুহবিলাকৰ আলোচনা কৰিবলৈ কথাই নোহোৱা হৈছে যে আপুনি বেয়া পাইছে নেকি ভালটোহে আলোচনা কৰিছে সকলোৰে মুখত এটাই কথা বোলে প্ৰভাত মাষ্টাৰ জীয়েকে কপাল এখন লৈ আহিছে দেই চিনেমা চিৰিয়েল একো নকৰাকৈ টিভিত ওলাইছে এইটো বাৰু কম ভাগ্যৰ কথা নহয়নে নব নতুন চাঞ্চল্যকৰ সৃষ্টি কৰিছে ইতিমধ্যে আপোনালোকে দেখিবলৈ পাইছে যে এই মাত্ৰ ৰঞ্জন বৰা চৌধুৰীয়ে থানাত প্ৰৱেশ কৰিছে আমি আপোনালোকক দেখুৱাই আছো এই মুহূৰ্তৰ বিগ ব্ৰেকিং নিউজ আমি একমাত্ৰ নিউজ চেনেল যিয়ে প্ৰতিটো সত্য বাতৰি আপোনালোকৰ মাজলৈ লৈ আনিবলৈ চেষ্টা কৰিম কিন্তু কোনে কৰিছে ৰঞ্জন বৰা চৌধুৰীৰ লগত এনে কাণ্ড কিহৰ আশাত এগৰাকী নাৰীৰ লগত অত্যাচাৰ কৰা গৈছে সোমাব পাৰোনে স্যার এই রিপোর্টারবিলাকৰ পৰা উপায় নাই কওকচোন আমি আপোনালোকক দেখাই আছো ইয়াৰ থানাৰ পৰিৱেশ কিদৰে ৰঞ্জন বৰা চৌধুৰীয়ে থানাৰ ভিতৰত প্ৰৱেশ কৰাৰ লগে লগে উত্তাল হৈ পৰিছে থানাৰ চৌহদ দেখুৱাইছো যে এয়া প্ৰভাত বৰা ৰুঞ্জন বৰা চৌধুৰীৰ পিতৃ তেখেত আহি বৰ্তমান থানাত উপস্থিত হৈছে এই মুহূৰ্তত সকলোৰে মনত এটাই কৌতুহল
পিতৃ হিচাপে তেওঁ হয়তো অনুভৱ কৰিছে জিয়ৰীৰ মুখখন এবাৰ চাওঁ গতিকে পৰৱৰ্তী সময়ত আমি তেখেতসকলৰ প্ৰতিক্ৰিয়া জানিবলৈ চেষ্টা কৰিম কেমেৰা পাৰ্চন মানসৰ হৈতে মই জুৰি মহন্ত নিউজ লাইভ মা তুমি এনেকুৱা কিয় কৰিছা দেউতাই কথাবোৰ কলে বুলিয়ে ঠিকেই ঠিকেই কৈছে ঘৰখনত মোৰ কাৰণে এইবোৰ অশান্তি হৈছে মই নাথাকিলে ঘৰখনৰ শান্তি আহিব যি দেখিছোঁ ঘৰখনৰ পৰা মই ক'ৰবালৈ গুচিহে যাব লাগিব মই বুজিছোঁ নহয় এইবোৰ সকলো দাদাৰ কাম সি একেদিন বৌ নাথাকোঁতে ইমান চিন্তা থকা নাইতো সিয়ে হয়তো বৌক তেনেকুৱা ৰাখিছে আৰু বৌৰ লগতহে যোগাযোগো ৰাখি আহিছে এতিয়া গম পালা কালি ৰাতি কলৈ গৈছিল আমাক ফাঁকি দিলে কি হ'ব এতিয়া দেখোন কথাবোৰ ওলালেই জানো এইবোৰ সকলো সিয়েই কৰিছে নিজৰ পেটৰ পোৱালিকে বিশ্বাস কৰিব নোৱাৰা হ'লো সকলো মিছা এতিয়া কথাবোৰ ক'লো কাৰণে মোৰ গাতেই দুখ তাৰমানে মোৰ কথাবোৰে তোমাৰ মগজুত ধৰিছে মৃত্তিকে ৰঞ্জুনক লগ কৰিলে তাত কি হ'ল মোৰ মতে মৃত্তিকে যি কৰিছে ঠিকেই কৰিছে তুমি এতিয়া কলৈ যোৱা মই কলৈ যাওঁ তহঁতক সুধি যাব লাগিব নেকি মা বাপেক পুতেক দুয়োটা একেহে আমি আহিছিলোঁ মানে কেছটোতো ডাঙৰেই হ'ল ইফালে মই মোৰ ছোৱালীজনীকো উভতাই পালোঁ যিহেতু কেছটো ময়েই দিছিলোঁ গতিকে এতিয়া ময়েই কেছটো উঠাই ল'বলৈ আহিছোঁ ঘটনাটো কি হৈছিল মই বাৰু আপোনাক খোলোচাকৈ কওঁ মই গোটেই কথাবোৰ গম পাইছোঁ কথাবোৰ ইমান ডাঙৰ কেনেকৈ হ'ল আপুনি কেনেকৈ মিষ্টাৰ অবিনাশ চৌধুৰীয়ে মোক গোটেইবোৰ কথাই কৈছে দেউতা তেওঁ কথাবোৰ বুজাবুজিলৈ আহিব বিচাৰিছে কিন্তু তাতো আমাৰ এটা ফৰ্মেলিটি বাকী আছে যিহেতু এই গোটেই কথাবোৰ আইনী প্ৰক্ৰিয়াৰ দ্বাৰাই কথাবোৰ আৰম্ভ হৈছিল আৰু তাতকৈ ডাঙৰ কথাটো হ'ল কথাবোৰ মীমাংসালৈ আহিব কিন্তু দুয়োপক্ষৰ সহায় আৰু জবানবন্দীৰ প্ৰয়োজন আৰু তেতিয়াহে মই কেছটো ক্ল'জ কৰিব পাৰিম আমিতো সকলো আছোৱেই আৰু দেউতাই আপোনাক কথাবোৰ কৈছে গতিকে আমাৰ একো আপত্তি নাই মই ৰঞ্জন বৰা চৌধুৰীক এটা পাৰ্চনেলি কথা সুধিব খোজোঁ কাৰণ গোটেই কথাবোৰ আপোনাৰ মুখৰ পৰাই জানিব বিচাৰোঁ আৰু এই গোটেই ঘটনাটো আপোনাৰ লগতেই জড়িত মানে ছাৰ সেইদিনা অনব শুনকচোন কথা এটা আছিল কোৱাচোন এই ইমান দূৰৰ পৰা ক'ব নোৱাৰি ৰ'ব কোৱাচোন কি কথা টিভিটো চাইছিল নে ৰঞ্জন ওলাইছে বিশ্বাস কৰক তাইক টিভিত ওলোৱা দেখি মোৰ যে ইমান ভাল লাগিছে নহয় একেবাৰে আজিহে জিঅ'টো ঘূৰি আহিছে আপোনালোকে পিছে কথাটো গম পাইছে নে নাই পাইছোঁ অঁ মুখত দেখোন হাঁহি ফূৰ্তি একো নাই মই আকৌ আপোনালোকে কথাটো গম নাপায় বুলিহে ভগৱান আছে নহয় দেখিলে তাই সুস্থভাৱে আছে বিশ্বাস কৰক তাইক টিভিত কথা কৈ থকা দেখি মোৰ একেবাৰে চকু পানী বৈ আহিছে তাইৰ পিছে সাহসটো মানিব লাগিব দেই সাহস কিয় দেখা নাই টিভিত কেনেকৈ ডেম কেয়াৰত কথাবোৰ কৈছে তাই কিন্তু ভাগ্য এখন লৈ আহিছে দেই মানুহৰ মুখে মুখে এতিয়া সেইবোৰেই কথা মানুহবিলাকৰ আলোচনা কৰিবলৈ কথাই নোহোৱা হৈছে যে আপুনি বেয়া পাইছে নেকি ভালটোহে আলোচনা কৰিছে সকলোৰে মুখত এটাই কথা বোলে প্ৰভাত মাষ্টাৰ জীয়েকে কপাল এখন লৈ আহিছে দেই চিনেমা চিৰিয়েল একো নকৰাকৈ টিভিত ওলাইছে এইটো বাৰু কম ভাগ্যৰ কথা নে নহয়নে নব একেবাৰে মুখ বন্ধ কৰি দিছো বাপেকে আপোনালোকে যাতে মোৰ এই বাতৰিবোৰ আৰু প্ৰচাৰ নকৰে এইবোৰ মোৰ ঘৰুৱা কথা প্ৰত্যেকখন গৃহস্থ বা ঘৰতে এনেকুৱা ধৰণৰ বহুত ঘৰুৱা কথা চলি থাকে কিন্তু এখন ঘৰৰ ঘৰুৱা কথাবোৰ এনেকৈ ৰাইজৰ আগত প্ৰচাৰ কৰি এটা নিউজ কৰাটো কিমান যুক্তিসংগত ৰঞ্জন বৌ ঘৰলৈ উভতি আহিব বিচাৰিলেও মামীয়ে ৰঞ্জন বৌক কেতিয়াও ঘৰ সোমাব নিদিয়ে তেতিয়া মৃত্তিকে কি কৰিব ৰঞ্জনৰ লগত থাকিব নে আংকল আণ্টিৰ লগত ৰাইট আৰু সেই অৱস্থাটো আহিলেই আমি সুযোগ গ্ৰহণ কৰিব পাৰিম মেডাম এইটো অপহৰণৰ কেছ নেকি শাহুৰ শহুৰ ঘৰখনত আপুনি নিৰ্যাতনৰ বলি হৈছিল নেকি দেশত শিক্ষিতৰ হাৰ বাঢ়িছে যদিও যৌতুকৰ সমস্যা এতিয়াও নিৰ্মূল হোৱা নাই এই ক্ষেত্ৰত আপুনি কি ক'ব
মোৰ আপোনালোকক ক'বলগীয়া কিছুমান কথা আছে। প্লিজ, মই আপোনালোকক অনুৰোধ কৰিছোঁ, আপোনালোকে যাতে মোৰ এই বাতৰিবোৰ আৰু প্ৰচাৰ নকৰে। এইবোৰ মোৰ ঘৰুৱা কথা। প্ৰত্যেকখন গৃহস্থ বা ঘৰতে এনেকুৱা ধৰণৰ বহুত ঘৰুৱা কথা চলি থাকে, কিন্তু এখন ঘৰৰ ঘৰুৱা কথাবোৰ এনেকৈ ৰাইজৰ আগত প্ৰচাৰ কৰি এটা নিউজ কৰাটো কিমান যুক্তিসংগত? মই এগৰাকী মহিলা, মোৰ দৰে বা ৰুণজুন বৰা চৌধুৰীৰ দৰে আপোনালোকৰো হয়তো মা, ভনীয়েক, বায়েক বা সম্পৰ্কীয় হয়তো কোনোবা থাকিব পাৰে। আপোনালোকৰ কেনে অনুভৱ যদি আনে আপোনালোকৰ ঘৰৰ কথাবোৰ এনেকৈ ৰাইজৰ আগত প্ৰচাৰ কৰে? মোৰ ঘৰখনৰ একো সমস্যাই হোৱা নাই, কিন্তু বাৰে বাৰে আপোনালোকৰ এই বাতৰিয়ে মোৰ ঘৰখনৰ মানুহবোৰৰ মনবোৰ ভাঙি পেলাইছে। আপোনালোকে হয়তো আপোনালোকৰ ব্যক্তিগত বা চেনেলৰ TRP-ৰ কথা ভাবি মোৰ এই বাতৰিটো এনেকৈ প্ৰচাৰ কৰিছে, কিন্তু কিছুমান অকথ্য প্ৰশ্নই মোক আৱেগিক কৰি তুলিছে। যি ধৰণে আপোনালোকে মোৰ ঘৰৰ কথাবোৰ এনেকৈ বহল কৰি ৰাইজৰ আগত প্ৰচাৰ কৰিছে, সেইবোৰেই মোৰ মানুহবোৰৰ ভাঙি যোৱা মনবোৰক জোৰা লগাব পাৰিবনে? বা মোৰ ঘৰখন ঘৰ হৈ থাকিবনে? প্লিজ, অকল মোৰেই নহয়, কিছুমান বাতৰি পৰিৱেশন কৰাৰ আগতে আপোনালোকে এবাৰ ভাবক। কথাখিনি কোৱাৰ বাবে মই আপোনালোকক ক্ষমা খুজিছোঁ, কিন্তু মই আপোনালোকক অনুৰোধ কৰিছোঁ যাতে মোৰ এই বাতৰিটো আপোনালোকে ইয়াতে প্ৰচাৰ কৰা বন্ধ কৰে। ধন্যবাদ। বৰমা, আপুনি এইবিলাকত লাগিব নালাগে, মই লাগি দিম। এনেকে চিন্তা কৰোঁতে কৰোঁতে কিবা বেলেগহে হ'ব। নহয় নোৱাৰো কি, এইবোৰ চিন্তা ইহঁতৰ কাল হ'ল। চাওকচোন বাইদেউ, কথাবোৰ কোনোমতে অলপ তল পৰিছিলহে, আকৌ হুলস্থুল আৰম্ভ হ'লেই নহয়। সেই সাংবাদিকবোৰ আহি আকৌ কিবা নিউজ কৰিবহি নেকি? এই কথাবোৰ ভাবি ভাবিয়ে মোৰ কিবা ভাল নলগা হৈছে। চিন্তা কৰিবলগীয়ানো কি আছে? এই চোতাললৈ ওলাই যাওঁতে এগৰাকী আহি দুষাৰমান শুনাই গ'লেই নহয়। কথাবোৰ চাগে ইতিমধ্যে চাৰিওফালে ৰৌজাল বৌজাল হৈ পৰিছে। ৰাম, তোক আৰু বুজাই বলে নোৱাৰো দেই, যি হৈছে ভালেই হৈছে। ৰুণজুনক পালে যেতিয়া এতিয়া থানালৈ গৈ কেছটো ছিঙি পেলালেই হ'ল, নহ'লে পিছত এইবোৰে আকৌ বৰ লতিহতি কৰি মাৰিব। এতিয়া আমাৰ মাজতেই কিবা এটা মীমাংসা কৰি পেলালেই হ'ল। মীমাংসা? অঁতো আকৌ, এতিয়া শুনিবলৈ পাইছোঁ মতা মাইকীৰ মাজত সম্পৰ্ক ছেদ হ'লে মতা মানুহজনে মাইকী মানুহজনীক ভৰণ পোষণ খা খৰচ সকলো দিব লাগিব। এইবোৰ আইনৰ কথা তহঁতে মোতকৈ ভালকৈ বুজিবি, কিন্তু কথাবোৰ ইমানখিনিলৈকে গ'লে ভাল হ'ব জানো? অশান্তি হৈছেই যেতিয়া, এইবোৰ কৰি পেলালেই হ'ল। অন্তত মাহেকৰ মূৰত ভৰণ পোষণটোতো পাব আৰু শান্তিটো থাকিব পাৰিব। ইহঁত থানাৰ পৰা আগ্ৰহ, কথাটো সেইফালে পোনাব পাৰি নেকি চাব পৰা যাব। বাহ, ৰুণজুনক কিন্তু মানিছোঁ দেই। ইমানখিনি হোৱাৰ পিছতো তেওঁ সাংবাদিকৰ ওচৰত শাহু শহুৰৰ কথা ইমান ভালকৈ কৈছে। তেওঁ হয়তো ভাবিছে তেওঁ সেইখন ঘৰলৈ আকৌ উভতি আহিব পাৰিব বুলি। কিজানি তেওঁ তেনেকৈ ক'লে মানুহৰ মনত তেওঁৰ ইম্প্ৰেশ্যন ভালেই হয়। একো লাভ নাই, ৰুণজুন বৌয়ে মামা মামীৰ বিষয়ে যিমানেই ভালকৈ নকওক কিয়, তেওঁলোকেতো ৰুণজুন বৌক কেতিয়াও আদৰি নলয়। সকলোৱে মিলি একেলগে থাকিবলৈ হ'লে এটা মানসিক অৱস্থা আৰু পৰিৱেশ লাগেতো। তুমি চাই থাকা শৰ্মিলা, ৰুণজুন বৌ ঘৰলৈ উভতি আহিব বিচাৰিলেও মামীয়ে ৰুণজুন বৌক কেতিয়াও ঘৰ সোমাব নিদিয়ে। তেতিয়া মৃত্যুকে কি কৰিব? ৰুণজুনৰ লগত থাকিব নে আংকল আণ্টিৰ লগত? ৰাইট, আৰু সেই অৱস্থাটো আহিলেই আমি সুযোগ গ্ৰহণ কৰিব পাৰিম। আমাৰ টাৰ্গেট হ'ব পলাশ, আৰু পলাশক ব্লেকমেইলিং কৰিব পাৰিলেই আমাৰ বিজনেছত বহুত প্ৰফিট হ'ব। ডেট মিনছ উত্তৰণ ভেলীৰ টোটেল ডেষ্ট্ৰাকশ্যন। ৰুণজুনে বাৰু কি সিদ্ধান্ত লৈছে? মৃত্তিক আৰু ৰুণজুন ইয়ালৈ আহিব নেকি? খুৰী দেউ, আপুনি অলপ ৰৈ লওকচোন। খুৰা, আপুনিও বহকচোন। মানে নালাগে ৰচোন, আগতে কথাখিনি কৈ লওচোন, কি হ'লনো? কচোন কি হ'ল? পাৰে যদি আপুনি মাহঁতক কথাবোৰ সুবিধা মিলাই ক'ব, এতিয়া আৰু মোৰ কাৰণে কাৰো একো অসুবিধা নহয়। সুবিধা অসুবিধাৰ কথা নহয় ৰুণজুন, মই এতিয়া এটাই কথা ভাবি আছোঁ, তোমাৰ কি হ'ব? তুমি কি ইয়াত সদায় এনেকৈয়ে থাকিবা নেকি? আৰু আমাৰ ঘৰৰ সমস্যাবোৰৰ সমাধানৰ পথ কেতিয়া ওলাব? ৰুণজুনে এই কামটো কিয় কৰিছে মই গম পাইছোঁ। আমি ইমান দিনে যিটো কথা খুচৰি আছিলোঁ, এতিয়া তাই সেইটো কথা খুচৰিছে। মানে চাওক জেঠাই, ৰুণজুন আৰু গুণগুণৰ মাজত কিছুমান মানুহে আউট লগাইছিল,
এতিয়া তাই সুস্থ মগজে সেইবিলাক মানুহক বিচাৰি উলিয়াব।